আমৰ বজাৰ অসমৰ কৃষি অর্থনীতিত হ'ব পাৰে মধ্যমণি। কৰ্দৈ জলফাই থলুৱা মাছৰ বিপুল চাহিদা আয়াৰলেণ্ডৰ বজাৰত। এইখন ডাবলিন চহৰ, আয়াৰলেণ্ড প্ৰাচুৰ্যক প্ৰতিফলিত কৰা ডাবলিন। আয়াৰলেণ্ডৰ নৈসৰ্গিকতাক প্ৰতিফলিত কৰা ডাবলিন। অসমৰ পৰা প্ৰায় 8,270 কিলোমিটাৰ দূৰত্বৰ প্ৰাচুৰ্যৰ চহৰ ডাবলিনে অসমলৈকো বাট দেখুৱাব পাৰে সম্ভাৱনাৰ। কৰ্দৈ টেঙা, জলফাই আদি ফলৰ উপৰিও বিভিন্ন পাচলিৰ বিপুল চাহিদা আছে আয়াৰলেণ্ডত। দেশখনৰ ৰাজধানী ডাবলিনত প্ৰতিগৰাকী মানুহৰেই প্ৰিয় কৰ্দৈ টেঙা, জলফাই ইত্যাদি। কিন্তু ডাবলিনৰ বজাৰত চাহিদা অনুপাতে নাই কৰ্দৈ জলফাইৰ যোগান। এনে ক্ষেত্ৰত অসমত প্ৰচুৰভাৱে উৎপাদিত কৰ্দৈ, জলফাই আদি আয়াৰলেণ্ডলৈ ৰপ্তানি কৰাৰ বৃহৎ সুযোগ আছে। এই ক্ষেত্ৰত অসমীয়া উদ্যোগে আয়াৰলেণ্ডৰ বজাৰ অধ্যয়ন কৰি ল'ব পাৰে ব্যৱসায়িক সুযোগ। উল্লেখযোগ্য যে আয়াৰলেণ্ড ডাবলিনৰ বজাৰত আছে বাংলাদেশী ফ্ৰ'জেন মাছৰ বিপুল চাহিদা। বাংলাদেশৰ বিধে বিধে মাছ আমদানি কৰি আহিছে আয়াৰলেণ্ডে। অসমৰ থলুৱা মাছৰ ৰপ্তানিৰ সুযোগ আছে ডাবলিনলৈ। চুবুৰীয়া বাংলাদেশে আয়াৰলেণ্ডৰ মাছৰ বজাৰ দখল কৰাৰ সমান্তৰালকৈ অসমেও গ্ৰহণ কৰিব পাৰে এক সোণালী সুযোগ। অসমৰ বিভিন্ন বস্তু, মাছৰ লগতে আন এবিধ বস্তুৰ কথা মই কৈছো কৰ্দৈ। ইউৰোপৰ মাৰ্কেটত কৰ্দৈ অৰ্থাৎ ষ্টাৰ ফ্ৰুট বুলি কয়। ইয়াতে এই বস্তুবিধ বহু দামী বস্তু, বহু দামী ফলৰ ভিতৰত অন্যতম বুলি গণ্য কৰা হয়। গতিকে কৰ্দৈ হওক অথবা জলফাই হওক, মাছ, এই আটাইবোৰ বস্তু যদি অসমখনৰ পৰা ওলাই বিদেশলৈ ৰপ্তানি কৰিব পাৰি, তেন্তে অসমৰ আৰ্থিক উন্নয়নক ই এক যথেষ্ট সহায়ক হ'ব। সেই যুৱক যুৱতীসকললৈ, সেই ব্যৱসায় বাণিজ্যত জড়িত আটাইসকল লোকলৈ মোৰ অনুৰোধ, আপোনালোকে বিদেশৰ বজাৰখনলৈ আমাৰ ৰূপহী অসমৰ সেই আটাইবোৰ সমল, সেই আটাইবোৰ বস্তু উলিয়াই আনক আৰু অসমখনক আৰ্থিক উন্নয়নত সহায় কৰক। আয়াৰলেণ্ডৰ পৰা কিমি কলিতা, প্ৰাগ নিউজ।